নমস্কাৰ বন্ধু বান্ধৱীসকল, জানমনি ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি মই আপোনালোকক দেখাব বিচাৰিছোঁ পোলাও ৰেচিপি। বিশেষকৈ পোলাও ৰেচিপি বহুতে বহু ধৰণে বনায়, কিন্তু আজি মই আপোনালোকক একেবাৰে সহজ পদ্ধতিৰে কিদৰে বনাব পৰা হয় দেখুৱাম। আহকচোন ভিডিঅ'টো চাওঁ। প্ৰথমে মই এখন কেৰাহীত চাউল 1.5 কাপ লৈ লৈছোঁ। চাউল 1.5 কাপ লোৱাৰ পিছত 15 মিনিটৰ কাৰণে চাউলখিনি পানীত তিয়াই থ'ম। এইটো সময়তে মই বাকী কৰিবলগীয়া কামখিনি কৰি লওঁ। কাৰণে গাজৰ এটা অকণমান বাকলি গুচাই মিহি মিহিকৈ কাটি ল'লোঁ এটা জোখত। দুটা পিঁয়াজ নিজৰ জোখমতে মিহি মিহি কৰি কাটি লওঁ। কেইটামান ড্ৰাই ফ্ৰুটছ, কাজু, কিচমিচ। 15 মিনিট চাউলখিনি হৈ যোৱাৰ পিছত এখন থালিত চাউলখিনি টুকি লওঁ। তাৰপিছত আদা নহৰুখিনি বাকলি গুচাই এটা খুন্দনাত পেষ্ট বনাই লওঁ। এতিয়া পোলাও বনাবৰ কাৰণে সকলোখিনি বস্তু ৰেডি কৰা হৈ গৈছে। কুকাৰটো গৰম হৈ যোৱাৰ লগে লগে অলপ ৰিফাইন তেল দিছোঁ। বহুতে ঘি দি ভাজে, মই ৰিফাইন দিয়ে ভাজিছোঁ। তো তেলখিনি গৰম হ'বৰ কাৰণে 2 মিনিট ৰৈ অলৰেডি গৰম হৈ গৈছে তেলখিনি। তো এতিয়া ড্ৰাই ফ্ৰুটছখিনিও দি দিছোঁ। ড্ৰাই ফ্ৰুটছখিনি ৰঙচুৱা হোৱালৈকে অলপ টাইম ভাজি ল'ম। দেখিছেনে আপোনালোকে? ড্ৰাই ফ্ৰুটছকেইটাও ভাজি হৈ গ'ল। হৈ যোৱাৰ লগে লগে এখন থালিত উলিয়াই লৈ লগে লগে পিঁয়াজখিনিও দি দিছোঁ। আদা নহৰু পেষ্ট, লগতে গাজৰখিনি আৰু লগতে লং, ইলাচি, দালচেনি সকলোখিনি দি লৰাই আছোঁ। অলপ আধা সিজা কৰালৈকে ভাজি লওঁ। দেখিছেনে আপোনালোকে? এতিয়ালৈকে কালাৰ অহা নাই। লগতে অকণমান কম পৰিমাণে নিমখ ছটিয়াই দিছোঁ। কালাৰটো অহালৈকে লৰাই এনেকৈ আপোনালোকে ভাজি থাকিব। অলৰেডি ভাজা হৈ গৈছে। এইখিনি মই ধুনীয়াকৈ এখন থালিত উলিয়াই ল'ম। উলিয়াই লৈ দেখিছেনে আপোনালোকে? উলিয়াই হৈ গ'ল। হৈ যোৱাৰ পিছত লগে লগে মই কুকাৰটোত আকৌ চাউলখিনিও বাকি দিম। চাউলখিনি বাকাৰ লগে লগে অলপ টাইম চাউলখিনিও ধুনীয়া এটা কালাৰ অহালৈকে ভাজি থাকিম। লৰাই গেছৰ ফ্লেমটো কম কৰি ৰাখিব। অলপ টাইম ধুনীয়াকৈ চাৰিওফালে হেতাখনে লৰাই হৈ গ'ল চাউলখিনিও। তো ড্ৰাই ফ্ৰুটছ বাকি থকাখিনি সকলোখিনি মই দি সম্পূৰ্ণ আকৌ লৰাই ভাজা হৈ গ'ল। হৈ যোৱাৰ লগে লগে নিজৰ জোখমতে অলপ পানী ঢালি দিব। মনত ৰাখিব পানীটো চাউলখিনিত জিলিকি থকাকৈ দিব লাগে, মানে দেখাকৈ। আৰু শেষত মই অলপ নিমখ দি দিছোঁ কম পৰিমাণে। আছামিজ ঘি দি দিছোঁ। চাওকচোন ইমান ধুনীয়া হৈছে পোলাওখিনি। স্পষ্টকৈ আপোনালোকে দেখিছে নাই জানো?